পুৱাৰ ৰ'দ জাকৰ সৈতে জিলিকি উঠিছিলা তুমি। পথাৰৰ মাজত বহি চুলি টাৰি মেলি ৰ'দৰ তাপ লৈ আছিলা। কুঁৱলী পৰা নৰাবোৰ বেলিৰ পোহৰত যেনেকৈ চকমকাইছিল, তেনেকৈ তুমিও উজলি আছিলা। চকামকা কৰা বেলিৰ পোহৰলৈ চাই একা বেকা কৰি তোমাৰ মুখনিৰে মিচিকিয়াই আছিলা। তোমাৰ সেই চাৱনিকেই চাই যাওঁতেই যেন মোৰ লক্ষ্য পিছলিছিল মোৰ মন। তোমাৰ উজ্জ্বল মুখনিয়ে মোৰ বুকু ভেদিছিল, কাঢ়ি নিব খুজিছিল মোৰ বুকুৰ নিভাঁজ মৰমখন। তোমাৰ দীঘল চুলি কচাও যেন মোক বান্ধি ৰাখিব খুজিছিল। তুমি সঁচাই অপৰূপা, তোমাৰ মুখনিয়ে মোহনীয়া। নাজানো তোমাৰ পৰিচয়, নাজানো তোমাৰ ভাৱনা, কিন্তু এদিন দেখি সলনি কৰিলা মোৰ বাসনা। এই যান্ত্ৰিকতাৰ পৃথিৱীত আকৌ বা দেখা পাওঁ বা নাপাওঁ নাজানো, কিন্তু এই যে ৰ'দৰ পোহৰত জিলিকি উঠা তোমাৰ মুখনি কেতিয়াবা ভাঙি উঠিব মোৰ চকুত।